ถ้าบีจอลล์จอลล์เล็บพ่อก็อีบีดุยเล็บดุยเล็บพ่อก็อีบีกี่ล้อมาแล้วก็ท่าหุ่นนี่บีบาดไปแล้วก็ท่าหุ่นนี่บีตายจากก็ท่าหุ่นนี่บีปอกาก็ท่าหุ่นนี่บีปุยยาแล้วก็ท่าหุ่นนี่บีNamaskar আজি আপোনালোকক প্ৰথমতে মৰাণ মেডিকেল সেন্টাৰখনকে দেখুৱাই দিলোঁ আজি হৈছে 4 ছেপ্টেম্বৰ আজি আমাৰ একমাত্ৰ ভাইটি আৰু আমাৰ পৰিয়ালৰ কাৰণে এটা খুব ভাল দিন আহি আছে কেইবা বছৰ অপেক্ষাৰ অন্তত এয়া আমি মৰাণ মেডিকেল সেন্টাৰৰ 109 নম্বৰ ৰুমত এতিয়া উপস্থিত আছোঁ এইজনী হৈছে আমাৰ বোৱাৰী জোনমণি আৰু তাইক এতিয়া হস্পিটেলত স্লেন লগাই থৈছে আৰু তাইক এয়া কাপোৰ কানি পিন্ধাই এতিয়া নাৰ্ছে অপাৰেশ্যন হললৈ নি আছে আৰু খুব ভয় লাগি আছে খুব ভালো লাগি আছে এটা সুন্দৰ খবৰ পাবলৈ আমি ৰেডি হৈ আছোঁ এয়া নাৰ্ছে নি অপাৰেশ্যন থিয়েটাৰত সোমোৱালে গৈ তাইক আৰু এয়া হৈছে আমাৰ ভাইটি আৰু ভাইটিৰ লগৰ এফালে মা তাইখিনি তাইক এতিয়া চেণ্টাৰত অপাৰেশ্যন থিয়েটাৰত সোমোৱাৰ পাছত আমি এতিয়া ভয়ে ভয়ে এই দুৱাৰ মুখত এইফালে চাই ৰৈ আছোঁ কি হ'ব কি নহ'ব কি কৰিছে কি নাই কৰা খুব ভয় লাগি আছে অকণমান ভিডিঅ' কৰি থৈছোঁ এইফালে জোনৰ বায়েক খুৰী মা আপা সকলোখিনি আমি এতিয়া খবৰটো শুনিবৰ কাৰণে ৰৈ আছোঁ খুব চবেই ভয় লাগি আছে চবেই এক্সাইটেড হৈ আছে কি হ'ব কি নহ'ব যিসকলে এই সমস্যাৰ সন্মুখীন হৈছে তেওঁলোকেতো গমেই পায় এয়া মা পাপা আপা আৰু খুৰী বহি আছে খবৰ ল'বৰ কাৰণে এইফালে আহি আছে জোনৰ বায়েক সেয়া দেউতা আমাৰ দেউতাও বহি আছে সেয়া খন্তেক সময় পাছত আমাৰ মাজলৈ এজনী পৰি আহি গ'ল আৰু খুব ভাল লাগিলে সেই দৰজাৰ মুখত থকা বয় এণ্ড গাৰ্লৰ পিকচাৰকেইটাকে আমি চাই আছিলোঁ এতিয়া আমাৰ এজনী পৰি আহি গ'ল আৰু তাইক আদৰিবলৈ এয়া অকণমান ঘৰলৈ আহি গ'ল 5 দিনমানৰ পাছত সিহঁতক ছুটি দিলে এয়া মই অকণমান আদৰিছোঁ আমাৰ অকণমানি পৰিজনী খুব ভাল লগা মুহূৰ্ত ভাইটিহঁতৰ কেইবা বছৰৰ অপেক্ষাৰ অন্তত এজনী পৰি দিছে ভগৱানে ভগৱানলৈ বহুত বহুত ধন্যবাদ ভাল লাগিল তাইক এতিয়া আদৰি ভিতৰলৈ নিলোঁ কেনেদৰে আদৰিব লাগে নাজানো হ'লেও অকণমান নিয়ম কৰিছোঁ আৰু ইদিনাখনি গধূলিলৈ সিহঁতক জাল দিছে কচুথুৰি হাঁহ মাংস এনেদৰে দাইল ধূপ চাকি ধুনীয়াকৈ জ্বলাই আপা আৰু মায়ে ধুনীয়াকৈ সিহঁতক জাল দিছে দেখিছেনে ধুনীয়াকৈ চাকি জ্বলাইছে তামোল দিছে আৰু এনেদৰে সেৱা কৰিছে মই অকণমান অকণমান ক্লিপ কৰি থৈছোঁ খুব প্ৰমাণিক তেওঁলোকে ইহঁতি মৰাণ এপ'ল' ক্লিনিকত দেখাইছিলে তেওঁ সিহঁতৰ 4 বছৰমান ল'ৰা ছোৱালী হোৱা নাছিলে এপ'ল' ক্লিনিকৰ দেৱজিত ছাৰক দেখুৱাই তাত এমাহৰ ভিতৰতে সিহঁতি প্ৰমাণ পালে আৰু ভাল লাগিল খবৰটো ছাৰলৈ ধন্যবাদ আৰু এতিয়া হৈছে আমাৰ বেটীজনীৰ 5 দিনৰ দিনা তাই নাড়ী সৰিলে কিন্তু আমি 6 দিনত যিহেতু নোৱাৰে বিজুৰীয়া বাৰত সেইকাৰণে বিজুৰীয়া বাৰ 7 দিনত এয়া বাজ ওলোৱাৰ নিয়ম কৰিছে আৰু আপা ওচৰৰ আইতা এনেদৰে আটাইখিনি আহি কেনেদৰে নিয়ম কৰিছে সকলোখিনি আপোনালোকক ভিডিঅ' কৰি ৰাখিছোঁ আৰু মই কেইদিনমান ঘৰত থাকিলোঁ আৰু ঘৰৰ কাম বন কৰি এতিয়া মই থকা সময়খিনিত যিখিনি পালোঁ অকণমান অকণমান ভিডিঅ' কৰি আপোনালোকলৈ ৰাখি থ'লোঁ আৰু এয়া আমাৰ জোনক সূৰ্য সেৱা কৰিবৰ কাৰণে তামোল পাণ দিছে আইতাই ঠিক আছে আপোনালোকে ভিডিঅ'টো চাই থাকক আমাৰ সেইফালৰ নিয়মবিলাক কেনেকুৱা আপোনালোকৰ লগত মিলে নে নিমিলে কমেণ্ট কৰি জনাব ঠাই বিশেষে নিয়মবিলাক চবৰে বাৰু বেলেগ বেলেগ ঠিক আছে কেনেদৰে কি কৰিছে আইতাহঁতে আপোনালোকে ভিডিঅ'টো চাই যাওকচোন কৃষ্ণ কৃষ্ণ অনু নাম গণ ভোলা
কৃষ্ণ প্ৰভু বোলে কিনো গোহাৰি কৰিব ভেটিয়ে আপুনি সকলোখিনি বোলে জানি আছে ইয়াতে বোলে আজি বা জুলীয়া বুলি আগতো বোলে ভগৱন্তই দেখুৱাই থৈ যোৱা ভাগে বোলে কৰিব যদি পোৱা নাই তথাপিতো কিঞ্চিত দিয়া হৈছে এগছি ধৰ্ম প্ৰদীপ এটি গোৱা কোৱা দুডালমানি ধূপ আৰু জ্বলে মহাপ্ৰসাদে সেই ধৰণে বোলে আপোনাৰ চৰণত বোলে ভাগি ঘোষা গাই শুধোৱা হৈছে কোনবাখিত যদি দুখা দুখ হৈছে সৰ্বপাক কিন্তু ক্ষমা কৰি গুৰুদি অনন্দ কথা নিতিব প্ৰসন্ন সেই পুনা পোৱালীজনীয়া মাক বাপেক ভগনি সকলোকে যেন আনন্দমুখে ৰাখি ৰাখিব লাগে কিন্তু ওলাই পৰ্বসকল ওলাইকল কিনো গোহাৰি কৰিব কৈ আহি কত লগা ঠাই ঠাই ককাই খোৱা আইতা ককা বুলি কেনে সম্বন্ধ কথা আজি মাত বোলে যিভাগে আপোনাৰ উলিয়াব লাগিছিলে বা ওলোৱা বুলি পাতিব লাগিছিলে সেইচৰ পৰা পোৱা হ'বা নাই চিন মাত্ৰহে দেখুওৱা হৈছে এইখিনি কৰিব যাওঁতে অনেকখিনি দুখা দুখৰ পৰা হাৰব পৰা কিন্তু ক্ষমা কৰিব ৰাহু কেতু গ্ৰহ গতি সময় খেন বাট কোন বাট উলিয়াব লাগে কোনখনত উলিয়াব লাগে আমি জনা হোৱা নাই আপুনি নিজ কৰোণা গুণে নিজ সেৱা নিজ বস্তু বুলি কেনে লৈ গহনাপূৰ্ণকে লৈ বোলে পোনা পোৱালীজনী মাক বাপেক আইতাক ককাক বাপেক মাক বংশ পৰিয়ালৰ সকলো প্ৰতি যেন শ্ৰদ্ধা জনাই ইয়াতে যেন আগলৈকে যেন ভগৱন্তই ভালে কুশলে মাক বাপেকক ৰাখি ৰাখি শিকিবলৈ এইখিনিয়ে প্ৰাৰ্থনা আৰু কৃষ্ণ প্ৰভু আমাৰ গাত বোলে গুণ নাই আপুনি ৰূপ গুণ গোৱাই বোলে বোৱাই দিলে অগতি অগতি এইখিনিয়ে প্ৰভু কৃষ্ণ হৰি তম কাপড়ে দে এনেকুৱা তম মুখে মনে মনে কৈ যাবি জুইলে ভয় কৰিবি পানীলে ভয় কৰিবি জুইলে ভয় কৰিবি পানীলে ভয় কৰিবি জুইলে ভয় কৰিবি পানীলে ভয় কৰিবি এইখিনি অতাই দিয়া ৰবা আকৌ লাগিব ভয় নাখাবি জললে ভয় কৰিবি জুইলে ভয় কৰিবি মাৰ কথা শুনিবি বাপেৰ কথা শুনিবি আইতাৰ কথা শুনিবি ককা কথা শুনিবি পৰিয়ালৰ কথা শুনিবি তাৰপিছতে কি আছিলে চক নাখাবি চক নাখাবা চক নাখাবা চক নাখাবা এইটো ধোৱা অসমীয়া লিখা নে ইংৰাজী আকৌ এ লিখাই দিওঁ ইংৰাজী এটা অসমীয়া এটা হ'ব হ'ব এখন দিয়া লাগিব ৰাতি ৰাতি লাগিব এখন দাঙি কৃষ্ণ প্ৰভু পোনা পোৱালীজনী আয়ুস ভৰাইছে প্ৰভু কৃষ্ণ আজি বোলে গোপিনীয়ে চুইছোঁ কৃষ্ণ মোৰ চলি মানে আয়ুস দিবা ইমান পঢ়িব শুনিব লাগিব কৃষ্ণ প্ৰভু কৃষ্ণ কৃষ্ণ ৰবা কৃষ্ণ মা ক'লেও মম লাগিব দেই কৃষ্ণ অঁ দিয়া অকণ অকণ এটোপাল এটোপাল চবে দি দিয়া নাক দিছ কৃষ্ণ কৃষ্ণ অকণি অকণ দিয়ে এটোপা এটোপ দিয়া দেই গম উঠিব
নতুন ল'ৰা বা ছোৱালী জন্ম হ'লে বোলে খালী হাতে ল'ব নাপায়, সেয়ে গোপিনীসকলৰ লগতে আমাৰ মায়েও পইচা দিহে নাতিয়েকক ল'বলৈ পাইছে। আগতে হস্পিটেলত ল'লে হ'লেও এইটো নিয়মৰ মাজেৰে লৈছে আৰু এনেদৰে চবেই কিবা এটি দি তেল লগাইছে আৰু এনেদৰে মাও খুব সুখী। এইজনী আমাৰ প্ৰিয়জনী। এইফালে আমাৰ মোৰ দেউতা, দেউতাও নাতিয়েকক এনেদৰে আশীৰ্বাদ দিছে আৰু গোপিনীলৈ এনেদৰে চাহ যোগাৰ কৰি নিছোঁ আৰু আমাৰ এইফালে বাঁহ জ্বলোৱা নিয়মত চানা আৰু এনেদৰে জালুক খুন্দি চানা দি এনেদৰে নিয়ম কৰে আৰু আপোনালোকৰ সেইফালে কেনেদৰে কৰে জনাব। আৰু এয়া গোপিনীসকলে চাহ খাইছে আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ঠিক আছে, নমস্কাৰ।